টিম্পু টিম্পুটো এক্সাস কৰিছো মই কিবা হ'ল নাজানো দেই নমস্কাৰ নমস্কাৰ কিয়ে কি কৰি আছে মোৰ এটা সৰু কি অনুষ্ঠান এটা আছিলে তাৰ পৰা মানে অলপ ভোক লাগিলে সেইকাৰণে ইয়াতে সোমাই দিলো কেফে এখনত কেফেখনৰ নামটো কৈ নিদিওঁ দিয়া উজান বজাৰতে আছে কালি আহিব না অ কালি আহিব লাগিব লগ পাম দেই হয় না মজা মজা আপুনি কিন্তু বেয়া ঠগলাক মানুহবিলাক ন সেইটোৰ ওপৰত নাপাতো দিয়া সেইটো মই একো ঠগোৱা নাই কিন্তু ৰাইজে বেলেগ পিনে ঢাপলি মেলিছে মই একো কৰা নাছিলো এই নাই নাই ঠগলাক নাই নাই সেইটো ঠগোৱা বুলি ক'ব নোৱাৰা এনিৱে কাইলে আমি লগ পাম তুমি কেইটাত গৈ পাবা তাত কাইলে এই 9:30 বজাত 9টাত মাতিছে অ ময়ো গুৱাহাটীত 9টা মানে 10:30 বজাত আচ্ছা তেতিয়া কাইলে আমি দুইজনে ন অ আরে একদম বহুত মানুহ অ ভাল লাগিব দিয়া ন একদম একদম ভাল লাগিব দিয়া তেতিয়া হলে হ'ব কালি আহিব আৰু হাত খেলা তো নথকাব ডিম্পুক কালি লগ পাম কি কৈছা কি ঠগুৱা ও কালি আহিব হাত খেলা তো নথকাব আৰু হা কিনো কয়ে হ'ব দিয়া হ'ব দিয়া ঠিক আছে এই খানা আহি গৈছে খানা খানাটো এতিয়া অলপমান মাৰিব লাগিব না বিউটিফুল কাপল বোলে কি যে কৈ থাকে অ মানুহবোৰে দুয়ো নলবেইৰা লগ লাগছি তাকে হা আৰু লম দেই মই চাহটো অহা নাই তোমাৰ